স্বাগত আপোনাক আছে লাইভ আমাৰ ষ্টুডিঅত মৰস্মিতা হেলনম টেক্সটাইলৰ উপসঞ্চালক বিপুল কলিতাৰ আত্মহত্যাৰ এক নতুন মোড় সুইসাইড নোটত দুজনৰ নাম উল্লেখ সুইসাইড নোটত থকা সুৰেশ নেওক প্ৰবঞ্চক বুলি দাবী এটা সূত্ৰৰ বাতৰি কাকতৰ আৰ এন আই নম্বৰ বিচাৰি দিল্লীত ব্যস্ত এই সুৰেশ নেওক নিউজ 18ৰ হাতত সুৰেশ নেওকে ইংৰাজী দৈনিক বাতৰি কাকতৰ বাবে সাজু কৰা আবেদন পত্ৰ দিয়া ফোন নম্বৰটোকে সুইসাইড নোটত উল্লেখ কৰিছিল হেলনম টেক্সটাইলৰ উপসঞ্চালক বিপুল কলিতাই সুৰেশ নেওকৰ বিশ্বাসঘাতকতাৰ বাবে চৰম পথ বাছি লোৱা বুলি সুইসাইড নোটত উল্লেখ কৰিছিল বিপুল কলিতাই আনহাতে মৃদুল নাথ নামৰ এজনেও বিশ্বাসঘাতকতা কৰা বুলি উল্লেখ কৰিছে সুইসাইড নোটত উল্লেখযোগ্য যে শনিবাৰে ঘোঁৰা মৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সত কোঠাৰ ভিতৰত উদ্ধাৰ কৰা হৈছিল বিপুল কলিতাৰ মৃতদেহ পুনৰবাৰ জনাইছো যে টেক্সটাইলৰ যিগৰাকী বিষয়া ইতিমধ্যে আত্মহত্যাৰ পথ বাছি লৈছে আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে যে উপসঞ্চালক বিপুল কলিতাৰ আত্মহত্যাৰ এক নতুন মূৰ উন্মোচিত হৈছে সুইচাইড নোটত দুগৰাকীক ব্যক্তিৰ নাম উল্লেখ আছে সুইচাইড নোটত থকা সুৰেশ নেওক প্ৰবঞ্চক বুলি দাবী কৰিছে এটা সূত্ৰই বাতৰি কাকতৰ আৰ এন আই নম্বৰ বিচাৰি দিল্লীত ব্যস্ত এই সুৰেশ নেওক নিউজ 18ৰ হাতত পৰিছে এই সুৰেশ নেওকে ইংৰাজী দৈনিক বাতৰি কাকতৰ বাবে সাজু কৰা আবেদন পত্ৰ দিয়া ফোন নম্বৰটোকে সুইচাইড নোটত উল্লেখ কৰিছিল হেণ্ডলুম টেক্সটাইলৰ উপসঞ্চালক বিপুল কলিতাই সুৰেশ নেওকৰ বিশ্বাসঘাতকতাৰ বাবে এই চৰম পথ বাছি লোৱা বুলি সুইচাইড নোটত উল্লেখ কৰিছিল বিপুল কলিতাই আনহাতে মৃদুল নাথ নামৰ এজনেও বিশ্বাসঘাতকতা কৰা বুলি এই সুইচাইড নোটখনত উল্লেখ আছে শনিবাৰে ঘোঁৰা মৰাৰ প্ৰাগজ্যোতিষ হাউচিং কমপ্লেক্সত কোঠাৰ ভিতৰত উদ্ধাৰ কৰা হৈছিল বিপুল কলিতাৰ মৃতদেহ বিংসংখ্যক চীনা কমিউনিষ্ট পাৰ্টিৰ বৈঠক তৃতীয়বাৰলৈ চীনৰ ৰাষ্ট্ৰপতি হোৱাৰ পথত জি জিনপিং চীনা কমিউনিষ্ট পাৰ্টিৰ বৈঠকত জি জিনপিঙৰ অংশগ্ৰহণ বেইজিঙৰ গ্ৰেট হলত অনুষ্ঠিত হৈছে এই বৈঠক হংকং সম্পূৰ্ণৰূপে আমাৰ নিয়ন্ত্ৰণত এইবাৰৰ টাইৱানৰ পাল এয়া জিনপিঙৰ মন্তব্য পুনৰ জনাইছো বিংসংখ্যক চীনা কমিউনিষ্ট পাৰ্টিৰ বৈঠক তৃতীয়বাৰলৈ চীনৰ ৰাষ্ট্ৰপতি হোৱাৰ পথত জি জিনপিং চীনা কমিউনিষ্ট পাৰ্টিৰ বৈঠকত জি জিনপিঙৰ অংশগ্ৰহণ বেইজিঙৰ গ্ৰেট হলত অনুষ্ঠিত হৈছে এই বৈঠক হংকং সম্পূৰ্ণৰূপে আমাৰ নিয়ন্ত্ৰণত এইবাৰ টাইৱানৰ পাল বুলি মন্তব্য জিনপিঙৰ হাতীৰ হয় এবাৰ বনৰীয়া ম'হৰ সন্ত্ৰাস উত্তৰ গুৱাহাটী পাৰ্শ্বৱৰ্তী লেঙা কুৰুৱাত এতিয়া বনৰীয়া ম'হৰ সন্ত্ৰাসত অতিষ্ঠ হৈ পৰিছে সৰ্বসাধাৰণ দিনতে ঘৰৰ বাহিৰলৈ ওলাবলৈ ভয় কুৰুৱা বমন অঞ্চল অৰ্ধশতাধিক বনৰীয়া ম'হে কেইবাখনো গাঁৱত তাণ্ডৱ চলাই অহাৰ অভিযোগ ম'হৰ অত্যাচাৰত হাজাৰ হাজাৰ বিঘা কৃষিভূমি চন পৰিছে টঙি পাতি পহৰা দিও অলপ চৰপ ধান খেতি বচাব পৰা নাই কৃষকে ইফালে বনৰীয়া ম'হৰ পৰা বাচি যোৱা নাই পথচাৰীও অলপতে এজন বাইক আৰোহী যুৱকক ম'হে খুন্দি আহত কৰিছিল বনৰীয়া ম'হৰ আক্ৰমণত নিহত হৈছিল এজন লোক উত্তৰ গুৱাহাটীত সন্ত্ৰাস চলোৱা বগা এই বনৰীয়া ম'হটো এতিয়া কুৰুৱা পথাৰত বিচৰণ কৰি আছে বনৰীয়া ম'হৰ আতংক দিন কটোৱা ৰাইজে স্থানীয় বন বিভাগৰ পৰা বিচাৰিছে সুৰক্ষা থাকিব নোৱাৰোঁ ধানৰ খেতি কৰিছে টং বান্ধি লৈছে টঙত চাৰি পাঁচটা মানুহ উঠি পেলাই টিং চিং বজাই দিলেও তেওঁলোকক তাৰমানে তেওঁৰ ওপৰলৈও শিং চিং দাঙি খেদি যায় বনৰীয়া ম'হৰ লগত আমাৰ ঘৰচীয়া ম'হ লগ হৈ থাকে আমি চিনিব নোৱাৰোঁ আজি চাৰিদিন হ'ল আমাৰ গাঁৱৰে ল'ৰা এজন কামৰ পৰা আহিছিল আহি থাকোঁতে সুন্দিয়াই গুৰুতৰভাৱে আহত কৰিলে আমি বহুত ভয়ে ভয়ে ইয়াতে থাকিব লগা হৈছে যোৰহাটৰ এটা অতি হৃদয়বিদাৰক দৃশ্য আজি আমি দেখুৱাম এখন পথাৰৰ মাজত আছে এটা উৰুখা পজা সৰু জৰাজীৰ্ণ ঘৰটোলৈ যাবলৈ নাই কোনো পথ এই ঘৰটোতেই আছে পাঁচটিকৈ কণ কণ শিশু পিতৃহীন শিশুকেইটিৰ মাতৃও কিছুদিন পূৰ্বে ঘৰ এৰি গুচি যোৱাত বৰ্তমান অতিকে অসহায় হৈ পৰিছে শিশুকেইটি মনাই মাঝি গাঁৱৰ জ্ঞানজ্যোতি মহিলা গাঁওৰক্ষী বাহিনীৰ মহিলাসকলে বৰ্তমান সহায়ৰ হাত আগবঢ়াই আহিছে এই কণ কণ শিশুকেইটিলৈ কণমানিকেইটাৰ সুৰক্ষাক লৈও চিন্তিত হৈ পৰিছে গাঁওবাসী পাঁচটি কণমানি এনেদৰে এক অকলশৰীয়া অৱস্থা দেখিবলৈ পোৱা গৈছে যোৰহাটৰ এটি অতি হৃদয়বিদাৰক দৃশ্যয়া এখন পথৰ মাজত আছে এটা ৰুখা পজা সৰু জৰাজীৰ্ণ ঘৰটোলৈ যাবলৈ কিন্তু কোনো পথ নাই এই ঘৰটোতেই আছে পাঁচটিকৈ কণ কণ শিশু পিতৃহীন শিশুকেইটিৰ মাতৃও কিছুদিন পূৰ্বে ঘৰ এৰি গুচি যোৱাত বৰ্তমান এই শিশুকেইটা অসহায় হৈ পৰা পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত গৌতম বৰা আছে সেই স্থানত গৌতম আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু মনাইমাজি গাঁৱৰ যি আচলতে পৰিস্থিতি দেখিবলৈ পোৱা গৈছে কণমানি পাঁচটিকৈ শিশুৰ আলৈ আথানি আৰু বৰ্তমান আচলতে এই শিশুকেইটাক সহায়ৰ হাত আগবঢ়াবলৈ কোন কোন আগবাঢ়ি আহিছে বা কি আহ্বান জনাব যোৰহাটবাসী ৰাইজে গৌতম হয়
হয় নিশ্চয়কৈ রশ্মিতা আপোনাৰ যদি মনত আছে আমি পাপুলিহঁতৰ বাতৰি কৰিছিলোঁ দহুটিয়াৰ এখন গাঁৱত পাপুলিহঁতৰ যেতিয়া পিতৃ মাতৃ হেৰুৱাইছিলে এটা উৰুকা পূজাত পাপুলি তেতিয়া অতি বয়স কম আছিলে তেওঁৰ কণ কণ ভাতৃহঁতক লৈ পাপুলিয়ে ঘৰ চলাব লগা হৈছিলে আৰু সেই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে সমগ্ৰ অসমবাসীৰ সহায়ৰ হাত আমি দেখিবলৈ পাইছিলোঁ সহায় আগবঢ়োৱা দেখিবলৈ পাইছিলোঁ আৰু পাপুলিহঁতে এটা নতুন জীৱন পাইছিলে কিন্তু সেই ঘটনাৰ প্ৰায় ডেৰ দুবছৰৰ পিছত আজি আমি যি দেখিবলৈ পাইছোঁ মই দেখুৱাইছোঁ মোৰ পিছফালে যে এটা উৰুকা পূজা এটা অতি হৃদয় বিদাৰক দৃশ্য এই ঘৰটোতে পাঁচটি কণ কণ শিশু তেওঁলোকৰ পিতৃৰ বিয়োগ ঘটিছিলে আজিৰ পৰা প্ৰায় এক ডেৰ বছৰ পূৰ্বে আৰু তেওঁলোকৰ শিশুকেইটিৰ মাতৃয়ে এখন কেইদিনমান পূৰ্বে মাতৃগৰাকীয়েও এই কণ কণ শিশুকেইটিক এনেধৰণে এৰি থৈ কেনিবা গুচি গৈছে আৰু তাৰ পিছৰ পৰাই এই ঘৰটোতে নিজৰ বায়েকৰ সৈতে এই কণ কণ শিশুকেইটা থাকিব লগা হৈছে আৰু বায়েকৰো বয়স এনে নহয় যে এখন ঘৰ চম্ভালিব পাৰে বা এই শিশুকেইটিৰ দায়িত্ব ল'ব পাৰে আমি দেখুৱাইছোঁ যে আমি তেওঁলোকৰ মুখ দেখুৱাৰ বাবে চেষ্টা কৰা নাই মই দেখুৱাইছোঁ যদি দেখা পাইছে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে যে কণ কণ এইকেইটাই শিশু আৰু যিসকল ইয়াতে যি গাঁওৰক্ষী মহিলা গাঁওৰক্ষী বাহিনী এটা দল আছে আৰু তেওঁলোকে এই শিশুকেইটিক লৈ অতিকৈ শংকাত ভুগি আছে কিয়নো তেওঁলোকৰ নিৰাপত্তাৰ প্ৰশ্ন আছে আৰু যি পাৰে তেওঁলোকে নিজাববীয়াকৈ আহি এই শিশুকেইটাক সহায় কৰি আছে কিন্তু তেওঁলোকৰো প্ৰশ্ন হৈছে যে কিমান দিনলৈ এই ব্যৱস্থা অব্যাহত থাকিব আৰু শিশুৰ দৃশ্য কিন্তু আমি দেখুৱাইছোঁ যে ইয়াতে যাবলৈ মই দেখুৱাইছোঁ ৰশ্মিতা কিন্তু তাৰ পূৰ্বে আমি ঘৰটোলৈ যাবলৈ চেষ্টা কৰিম মই দেখুৱাইছোঁ যে কেনেধৰণৰ এটা পৰিৱেশৰ মাজত এই শিশুকেইটা আছে আপুনি যদি প্ৰত্যক্ষ কৰিছে যে কোনো বাট পথ নাই এনেধৰণে দলনিৰ মাজেৰে এই ঘৰটোলৈ আহিব লগা হৈছে আমি দেখুৱাইছোঁ আৰু মই পুনৰবাৰ কৈছোঁ যে বাট পথ নাই আৰু এনেধৰণে অহাৰ পিছত যদি হয় আমি দেখুৱাবলৈ চেষ্টা কৰিম ৰশ্মিতা যে এই শিশুকেইটাৰ কি ধৰণৰ এক পৰিৱেশৰ মাজত এনেধৰণে বসবাস কৰিব লগা হৈছে আমি দেখুৱাইছোঁ আৰু এগৰাকী বাইদেউ আছে ওচৰৰ সমীপৰ মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যে বাইদেউ কিমান কিমান বয়স আমি দেখুৱাইছোঁ যদি সম্ভৱ হয় মই মুখ দেখুৱাব বিচৰা নাই শিশুকেইটাৰ এইকেইটাকে কোন কোন শিশুকেইটা ৰশ্মিতা নিশ্চয় দেখা পাইছে আমি ঘৰৰ ভিতৰৰ দৃশ্যও দেখুৱাম বাট পথৰ দৃশ্য নিশ্চয় দেখা পাইছে নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলে বাইদেউ বয়স কিমান বয়স ডাঙৰজনী ছোৱালী প্ৰায় 15.5 বছৰ হৈছে তাৰপিছত ক্ৰমান্বয়ে একেবাৰে সৰুটোৰ 5.5 বছৰ এই মাজৰকেইটা বয়সটো আমি তাৰ ভিতৰতে উলিয়াব লাগিব সঠিক আমি নাজানো কিন্তু তেওঁলোকৰ অৱস্থাটো দেখি সঁচাকৈ আমি নিজেই মানে শান্তিত থাকিব পৰা নাই কি কেনেকৈ মানে সদায়তো আমিও সহায় কৰি থাকিব নোৱাৰিব পাৰোঁ নিৰাপত্তা দিব নোৱাৰিব পাৰোঁ আজি প্ৰায় 15 দিনেই হ'ল আমি তেওঁলোকক চোৱা চিতা কৰি আছোঁ বাইদেউ মই আহিম আপোনাৰ কাষলৈ মই পুনৰ ঘৰৰ ভিতৰলৈ যাব বিচাৰিম অকণমানিটো আছে আৰু যদি সম্ভৱ হয় ৰশ্মিতা নিশ্চয় দেখা পাব যে কেনে এখন ঘৰৰ ভিতৰত তেওঁলোকে থাকিব লগা হৈছে এক অতি কদৰ্যময় পৰিৱেশ কিয়নো পিতৃ মাতৃ নাই আৰু এইটো ঘৰৰ ভিতৰতে আমি দেখুৱাইছোঁ কণ কণ শিশুকেইটা ইয়াতে আছে তেওঁলোকৰ আমি দেখুৱালোঁ যে পথাৰ এখনৰ মাজত এটা উৰুকা পূজা চৰকাৰৰ কোনো আঁচনিয়ে ঢুকি পোৱা নাই নেকি পৰিয়ালটোক বা তেওঁলোকে যিহেতু গাঁৱৰ বাহিনীৰ সেইসকল লোক আছে তেওঁলোকে হয়তো জনাব পাৰিব যে শিশুকেইটাক উদ্ধাৰৰ বাবে হয়তো তেওঁলোক কাষ চাপিব পাৰে বা তেনেদৰে সহায়ৰ বাবে প্ৰশাসনৰ যিসমূহ চৰকাৰৰ যিসমূহ আঁচনি আছে সেইসমূহৰ জৰিয়তে উপকৃত হ'ব পৰাকৈ কিবা ব্যৱস্থা লোৱা যাবনে বা তেওঁলোকৰ হাতত সেইসমূহ নথি পত্ৰ আছেনে এতিয়া হয় ৰশ্মিতা চাওক আমি চৰকাৰক কোনো সমালোচনা কৰিবলৈ নাযাওঁ কিয়নো চৰকাৰে হয়তো সংশ্লিষ্ট বিভাগসমূহে নাজানে যে এনেধৰণৰ এটা পৰিয়াল আছে পথাৰ এখনৰ মাজত বা তেওঁলোকৰ পিতৃ মাতৃ নাই আৰু কণ কণ শিশুকেইটা এনেধৰণে থাকিব লগা হৈছে সেই কথাখিনিও নাজানে কিন্তু যেতিয়া বৰ্তমান সংবাদ মাধ্যমৰ জৰিয়তে হয়তো বিষয়টো বোধগম্য হ'ব তাৰপিছত চৰকাৰৰ সংশ্লিষ্ট কৰ্তৃপক্ষই কেনে ব্যৱস্থা গ্ৰহণ কৰে সেয়া অতিকৈ লক্ষণীয় হ'ব কিয়নো ৰশ্মিতা চৰকাৰে বিভিন্ন লোকৰ পৰা আমি দেখুৱাই তাৰ পূৰ্বে দেখুৱাইছোঁ ৰশ্মিতা চক কেনে এক পৰিৱেশত কেনে এক কদৰ্য পৰিৱেশত শিশুকেইটাই ৰন্ধা বঢ়া কৰিব লগা হৈছে হয়তো কোনো লোকে যিসকলে নিউজ 18 অসম নৰ্থ ইষ্টত বৰ্তমান এই দৃশ্য প্ৰত্যক্ষ কৰি আছে যে কেনে এক পৰিৱেশত তেওঁলোকৰ এটা আমি যদি দূৰত দেখা পাইছোঁ টিউবৱেল এটা দেখা পাইছোঁ সেই টিউবৱেলৰ হয়তো তেওঁলোকে পানী ব্যৱহাৰ কৰে কিছু নিলগত আমি এটা টিউবৱেল দেখা পাইছোঁ আৰু
এয়া হৈছে তেওঁলোকৰ জুহালখন যত ৰন্ধা মহা কৰি খায় তাৰ কাখতে আমি দেখুৱাইছোঁ অতি কদৰ্য এক পৰিৱেশ আৰু আমি জানিব পাৰিছোঁ নৱমমান শ্ৰেণীত যি আটাইতকৈ জ্যেষ্ঠ যিগৰাকী ভগ্নী তেওঁ বৰ্তমান পঢ়ি আছে কিন্তু মূল কথাটো হৈছে যে ৰশ্মিতা চৰকাৰৰ যিসমূহ আঁচনি কিয়নো চৰকাৰে বৃহৎ সংখ্যক কৰ সংগ্ৰহ কৰে আৰু সেই কৰৰ জৰিয়তে যিটো সমাজ কল্যাণ বিভাগ আছে চাইল্ড ৱেলফেয়াৰ কমিটি আছে তেনেধৰণৰ বিভিন্ন অনুষ্ঠান ইয়াতে অসম চৰকাৰৰ বিভিন্ন বিভাগ আছে গতিকে এই কথাখিনি জনাৰ পিছত যদিহে ব্যৱস্থা গ্ৰহণ কৰে বা চৰকাৰ সংশ্লিষ্ট কৰ্তৃপক্ষই যদিহে এই ক্ষেত্ৰত আগবাঢ়ি আহে তেনেহ'লে হয়তো বহুখিনি সকাহ লাভ কৰিব এই শিশুকেইটাই মই কোনোবা জানিব চেষ্টা কৰিম তেওঁলোকে মুখ দেখুৱাব নালাগে ভণ্টি তোমাৰ পৰা জানিবলৈ চেষ্টা কৰিম যে ভণ্টি তোমাৰ পৰা জানিব বিচাৰিম ৰশ্মিতা মই পুনৰ ক'ব বিচাৰিছোঁ কিছু কথা যে জানিবলৈ বিচাৰিম যে মই আমাৰ কিছু টেকনিকেল সমস্যা হৈছে যে আমি তেওঁলোকৰ মুখ দেখাব নোৱাৰোঁ সেইকাৰণে সমস্যা হৈছে ভণ্টি তুমি মোৰ ফালে মুখ কৰি দিয়া তুমি মোৰ ফালে মুখ কৰি দিয়া আৰু মোক ক'ম যে কেমেৰা কিছু আগলৈ যাব লাগে হয় হয় ভণ্টি তুমি মোৰ ফালে মুখ কৰি দিয়া হয় এতিয়া কোৱাচোন তুমি এখন এইফালে আহা এইফালে আহিলে মোৰ সুবিধা হ'ব হয় অঁ ভণ্টি কোৱাচোন তোমাৰ কেনেকৈ আছা তোমালোক এতিয়া আমি যেনে তেনে আছোঁ আৰু উপায় নাই থাকিব লাগিব পৰিস্থিতিয়ে যেনেকুৱা পৰিছে বমাহঁতে সহায় কৰিছে খাবলৈ ববলৈ দিছে ওচৰ চুবুৰীয়াও দিছে ৰাতি অকলে থাকিবলগীয়া হৈছে ইয়াত তাৰপাছতে কাৰেণ্টটো আমি পিছফালে দেখোন জুহাল দেখিছিলোঁ তুমি তাতে ৰন্ধা বঢ়া কৰা তাতে ৰন্ধা বঢ়া কৰা হয় আগৰ পৰাই ইয়াত যেতিয়া পৰা আহিছোঁ তেতিয়া পৰাই তাতে মানে বতাহ ধুমুহা আহিলে টিং চিং উৰাই নিয়ে হ'লেও ভগৱানৰ কৃপাত এতিয়ালৈকে বতাহ ধুমুহা অহা নাই আহিলে মানে অৱস্থাটো বেয়া হৈ যাব তাত তাৰপিছতে মইতো ঠিক কৰিব নোৱাৰিম সেইখিনি ময়ে ঠিক কৰা টিং চিং লগাই মেলি তাৰপিছত মই ইমানখিনি কৰিব নোৱাৰিলোঁ মোৰো ইমান গাত বল নাই আমি তাতে থাকোঁ তাতে ভাত পানী বটাই পেলাই খাই বৈ ৰাতি শুই থাকোঁ আৰু এই অকণমানিটো তোমাৰ যি ভণ্টি আছে ভাইটি আছে তুমি চোৱা চিতা কৰি আছা এতিয়া অঁ মই চোৱা চিতা কৰি আছোঁ আৰু মানে আমাৰ মাহঁতৰ ঘৰৰ মানুহ মাতিছিলোঁ তাৰপৰা ক'লে তহঁতি কি কওঁ মৰি গ'লেও মৰি যাবলৈ আমাৰ দৰকাৰ নাই আৰু আমি তহঁতক কোনো একো নহয় তেনেকৈ ক'লে তাৰপৰা মই ফোনটো কাটি থৈ দিলোঁ ৰশ্মিতা নিশ্চয় শুনা পাইছে এই কণমানিজনীৰ যি ভাষ্য যে তেওঁলোকৰ যি মাতৃগৃহৰ যিসকল লোক তেওঁলোকে তেনে এক মন্তব্য ওচৰ চুবুৰীয়া আছে গৌতম তেওঁলোকেও হয়তো মন্তব্য আগবঢ়াব বিচাৰিব আৰু আমি নিশ্চয়কৈ আশা কৰিম যে এই আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ দেখাৰ পিছত চৰকাৰৰ যিসমূহ সংশ্লিষ্ট বিভাগ আছে তেওঁলোক যাতে আগবাঢ়ি আহে আৰু এই কণমানি পাঁচটিকৈ শিশুক যাতে আচলতে উদ্ধাৰ কৰে যিহেতু যথেষ্ট বিপদত পৰিছে বৰ্তমান এই শিশুকেইটা যিহেতু পিতৃ মাতৃৰ অবিহনে এনেদৰে কণ কণ চাৰিটাকৈ শিশুক এগৰাকী 15 বছৰীয়া কিশোৰীয়ে এতিয়া চোৱা চিতা কৰিবলগীয়া হৈছে আৰু এগৰাকী অভিভাৱকৰ দায়িত্ব বৰ্তমান পালন কৰিবলগীয়া হৈছে ওচৰ চুবুৰীয়া আছে গৌতম তেওঁলোকৰ কি আহ্বান থাকিব মই দেখুৱাম আৰু ৰশ্মিতা মই দেখুৱাইছোঁ আপুনি চাওক ঘৰটো কেনে স্থানত আছে সন্মুখতে এইটো পানী পুখুৰী অৰ্থাৎ এই ঘৰটোলৈ আপুনি আহিবৰ বাবে কোনো ব্যৱস্থা নাই ওচৰ চুবুৰীয়া আৰু বিশেষকৈ যি মহিলা যি গাঁওৰক্ষী বাহিনী আছে তেওঁলোক তাৰ সদস্য হয় তেওঁলোকেই এই শিশুকেইটিক লৈ অতিকৈ শংকাত ভুগি আছে তেওঁলোকক প্ৰথম কথা সুৰক্ষাক লৈ আৰু দ্বিতীয়তে হৈছে যে এনেধৰণে এটা আইচলেটেড জেগাত যিহেতু তেওঁলোকৰ থাকিব লগা হৈছে তাৰ বাবে তেওঁলোক শংকাত ভুগি আছে আৰু যি যৎপৰ্ণ আছে যিখিনি পাৰে তেওঁলোকে নিজাববীয়াকৈ সহায়ৰ হাত আগবঢ়াইছে আৰু আমি দেখুৱাইছোঁ যে পৰিৱেশটো চাওক এবাৰ ৰশ্মিতা যে কেনে কদৰ্য পৰিৱেশত এই শিশুকেইটা আছে আৰু আমি যিটো জানো যে সমাজ কল্যাণ বিভাগৰ হাজাৰ হাজাৰ কোটি টকা তেওঁলোকৰ ফাণ্ডত আছে আৰু এনেবোৰ শিশুৰ কাৰণে হওক বা এনেধৰণৰ যিসমূহ পৰিয়াল আছে বা এনেধৰণৰ যিসমূহ লোক আছে তেওঁলোকৰ বাবে হয়তো সমাজ কল্যাণ বিভাগৰ আঁচনিসমূহ আছে গতিকে আমি আহ্বান জনাম যে চৰকাৰৰ সংশ্লিষ্ট বিভাগ আগবাঢ়ি আহক আৰু ওচৰ চুবুৰীয়া তথা গাঁওৰক্ষী বাহিনীৰ সদস্য আছে মই জানিবলৈ চেষ্টা কৰিম যে বাইদেউ কি হ'ব এতিয়া আপোনালোকে কেনেধৰণে সহায় আগবঢ়াই আছে অলপ ক'ব নেকি গোটেই আমি তেওঁলোকৰ মাক থাকোঁতেও আমি যোগাযোগৰ ব্যৱস্থা কৰিছিলোঁ মাকে তেতিয়া ল'ৰা ছোৱালীকেইটা মানে চোৱা চিতা কৰিব নোৱাৰোঁ বুলি কৈছিলে তেতিয়া আমি যোগাযোগ কৰিছিলোঁ কিন্তু মাকে আমি যেতিয়া CWC-ত গৈছিলোঁ তেওঁ মাকক মাতি থৈ গৈছিলোঁ তেওঁ চহী এটা নেমাৰিলে তেওঁলোকে দায়িত্ব ল'ব নোৱাৰে তেখেত নগ'লে নোযোৱাৰ অলপ দিনৰ পিছতে তেওঁ গুচি গ'ল গতিকে এতিয়া আমি চৰকাৰলৈ এইটোৱে আহ্বান ল'ৰা ছোৱালীকেইটা যাতে সুৰক্ষিতকৈ ৰাখিব পাৰে আৰু ভৱিষ্যতটো তেওঁলোকৰ যাতে ভাল হয় এইটোৱে কামনা কৰিছোঁ এই নিউজ চেনেলৰ জৰিয়তে আমি জ্ঞানজ্যোতি মহিলা গাঁওৰক্ষী বাহিনীয়ে মানে আশা কৰিছোঁ যে চৰকাৰে তেওঁলোকক কিবা এটা সুপৰামৰ্শ দিয়ে মই পুনৰ পাপুলিৰ কাষলৈ যাম যে পাপুলিয়ে কি কয় মই চৰি ক্ষমা কৰিব ৰশ্মিতা যিহেতু পাপুলিৰ বাতৰি আমি কৰিছিলোঁ কিছুদিন পূৰ্বে আৰু পাপুলিহঁত বৰ্তমান SOS ভিলেজত আছে আৰু যি বৰ্তমানে কণমানি শিশু আছে মই তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় মই পুনৰ কেমেৰা তেওঁৰ পিছলৈ যাবলৈ অনুৰোধ জনাম আৰু ভণ্টি মই কি বিচাৰা তোমালোকে এতিয়া তোমালোকৰ বহুত সমস্যা হৈছে
আমি মমাহঁতে যিটো কৈছে সেইটোৱে বিচাৰোঁ, কাৰণ ভণ্টিহঁতকতো মই ৰাখি থ'ব নোৱাৰোঁ বা মই হেৰি কৰিব নোৱাৰোঁ, কাৰণ মোৰ পঢ়া শুনাৰ কথা আছে, মোৰ মেট্ৰিক পৰীক্ষা পাইছেহি, এতিয়া ছমহীয়া পৰীক্ষা হৈ আছে, মই নপঢ়াকৈ সঁচা কথা ক'বলৈ গ'লে নপঢ়াকৈ মই দি আছোঁ, হ'লেও মই চেষ্টা কৰিছোঁ যিমান পাৰোঁ সিমান, কাৰণ এইটো বৰ্ডৰ পৰীক্ষা, আমাৰ পেপাৰ যাব বাহিৰলৈ চাবলৈ, তাৰপাছত তাত পাছ কৰিলে মানে মোক মেট্ৰিক স্থানত বহা বহিবলৈ দিয়া হ'ব, নহ'লে মানে আকৌ ৰখাই দিয়া হ'ব, সেইটো কাৰণে মই যিমান পাৰোঁ সিমান চেষ্টা কৰিছোঁ, মানে ভণ্টিহঁতৰো পঢ়া শুনা ধৰি লওক বহুত কথা আহি যায়, সেইটো কাৰণে মই গ'লে তাহাঁতি যাব নোৱাৰে বা মই নগ'লে আকৌ মই থাকি যাওঁ, মানে এনেকুৱা হয়, আৰু গোটেই খোপাকটো এৰি থৈ ইয়াত এনেকৈ মই গুচি যাব নোৱাৰোঁ ধৰি লওক, খোৱা বোৱা পৰা ধৰি লওক ৰাতিপুৱা শুই উঠাৰ পৰা ধৰি, সেইটো কাৰণে বমাহঁতে যিটো ব্যৱস্থা লৈছে সেই ব্যৱস্থাটো গ্ৰহণ কৰিবৰ কাৰণে মই আপোনালোকক অনুৰোধ জনাইছোঁ। হয়, এগৰাকী কণমানি কিশোৰী, তেওঁৰ নিজৰ যি ভাতৃ ভগ্নী আছে কণ কণ, মই পুনৰবাৰ কৈছোঁ যে পাঁচ ছবছৰ হ'ব আটাইতকৈ সৰুটি শিশুৰ বয়স, আৰু তেওঁলোকক আমি দেখুৱাইছোঁ পুনৰ, তেওঁলোকক মই মুখ দেখুৱাব নোৱাৰোঁ, তেওঁলোকক দেখুৱাইছোঁ যে কেনে পৰিৱেশত তেওঁলোক থাকিব লগা হৈছে ৰশ্মিতা, আৰু কাটৰ আহ্বান জনাইছে যে বৰ্তমান বাইকে তেওঁ মেট্ৰিক পৰীক্ষা দিব, মেট্ৰিক দিব, আৰু তাৰ বাবে তেওঁৰ নিজৰ দায়িত্ব ল'ব লগা হৈছে আৰু অসহায় হৈ পৰিছে। আমিয়ে যেতিয়া এটা পৰিয়াল চলাবৰ বাবে ৰশ্মিতা গৈ বহু সময়ত আমি থমকি ৰ'ব লগা হয়, চিন্তা কৰিব লগা হয়, গতিকে এই অকণমানি কণমানি পোন্ধৰ বছৰীয়া কিশোৰীগৰাকীয়ে এখন সংসাৰৰ দায়িত্ব তেওঁ নিজৰ ভাতৃ ভগ্নী চাৰিটাকৈ ভাতৃ ভগ্নীক লৈ কেনেধৰণে তেওঁ আগবঢ়াই নিব তাক লৈ সকলো বৰ্তমান মানে চিন্তাত পৰিছে, আৰু আমি আহ্বান জনাম যে চৰকাৰৰ সংশ্লিষ্ট বিভাগ, কিয়নো এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত হয়তো বহু হৃদয়বান লোকে সহায় আগবঢ়াব, তেওঁলোকক সহায় কৰিবলৈ আহিব, খাদ্য সামগ্ৰী যোগান ধৰিব, কিন্তু সেইসমূহ স্থায়ী নহয়। আমি বিচাৰিছোঁ যে চৰকাৰৰ এনে কোনো ব্যৱস্থা থাকিব লাগে, এনেধৰণৰ যিহেতু পাপুলিৰ আমি যি বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ পাপুলিহঁতৰ, তাৰপিছত পাপুলি এটা নতুন জীৱন লাভ কৰিলে, আৰু তাৰপিছত প্ৰায় ডেৰ দুবছৰৰ পিছত আজি নতুনকৈ আমি আন এটা এনেধৰণৰ ঘটনা লাভ কৰি দেখিবলৈ পাইছোঁ। গতিকে এনেসমূহ এনেধৰণৰ যিসমূহ শিশু আছে, যিহেতু কেন্দ্ৰীয় চৰকাৰে বহুখিনি আঁচনি ব্যৱস্থা হাতত লৈছে, গতিকে অসম চৰকাৰো হয়তো দায়িত্ব আছে যে এনেধৰণৰ শিশুসকলৰ বাবে ব্যৱস্থা লোৱাটো, গতিকে সকলোৱে আশা কৰিব ৰশ্মিতা যে দৃশ্য নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰথমবাৰৰ বাবে সম্প্ৰচাৰিত হোৱাৰ পাছত যাতে চৰকাৰৰ সংশ্লিষ্ট বিভাগে ব্যৱস্থা গ্ৰহণ কৰে। নিশ্চয়কৈ ধন্যবাদ জনাইছো গৌতম আপোনালৈ, আৰু সঁচাকৈ আচলতে দুৰ্ভাগ্যজনক বিষয় যে এনেদৰে পাঁচিকো শিশুৱে বৰ্তমান জীৱন অতিবাহিত কৰিবলগীয়া হৈছে, যথেষ্ট কদৰ্যময় পৰিৱেশ। আমি নিউজ 18ৰ এক্সক্লুচিভ দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ, আৰু চৰকাৰৰ যি সংশ্লিষ্ট বিভাগ আছে, সেয়া সমাজ কল্যাণ বিভাগে হওক বা আন যিসমূহ বিভাগ আছে, তেওঁলোক যাতে আগবাঢ়ি আহে আৰু কণমানি পাঁচিকো শিশুৰ যি ভৱিষ্যত সেয়া যাতে সুৰক্ষিত কৰে, যিহেতু বৰ্তমান নিৰাপত্তাহীনতাত এই পাঁচিকৈ কণকণ শিশু বৰ্তমান এই শিশুকেইটাৰ সুৰক্ষাক লৈ গাঁওবাসীও বৰ্তমান চিন্তিত হৈ পৰিছে, যিটো পিতৃৰ বিয়োগ ঘটাৰ পিছত মাতৃও কিছুদিন পূৰ্বে এই কণকণ শিশুকেইটাক এৰি ক'ৰবালৈ গুচি গৈছে, বৰ্তমান এই জৰাজীৰ্ণ ঘৰতে অকলশৰে পাঁচটিকৈ কণমানি শিশুৱে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে, ডাঙৰগৰাকীৰ বয়স ইতিমধ্যে 15 বছৰ, তেওঁৱেই আচলতে সকলো কাম বৰ্তমান কৰিবলগীয়া হৈছে, তেওঁৰ তলত চাৰিটিকৈ শিশুক তেওঁ পোহপাল দিবলগীয়া হৈছে, গতিকে এনেধৰণৰ যি ঘটনা সংঘটিত হৈছে যোৰহাটৰ মনাইমাজি গাঁৱৰ এই পাঁচটিকৈ কণমানিৰ শিশুৰ যি আলৈ আঁঠানি হৈছে, সেয়া আমি নিউজ 18ৰ জৰিয়তে চৰকাৰৰ দৃষ্টিগোচৰ কৰিব বিচাৰিছোঁ, যাতে চৰকাৰ বিভাগসমূহ আহি এনেদৰে শিশুকেইটিক যাতে ৰক্ষা কৰে, বৰ্তমান যিসমূহ গাঁওবাসী আছে তেওঁলোকে অলপ বছৰ সহায় আগবঢ়াইছে যদিও সেয়া অৱস্থালৈ পৰ্যাপ্ত নহয়, আৰু এই ৰোগীসহ জীৱন বৰ্তমান কটাবলগীয়া হৈছে পাঁচটিকৈ কণমানিয়ে। গুৰুত্বপূৰ্ণ খবৰ, জামিন পালে ৰণকালী হাজৰিকাই, আয়তকৈ অধিক সম্পত্তি থকাৰ অভিযোগত হৈছিল গ্ৰেপ্তাৰ, উচ্চতম ন্যায়ালয়ে হাজৰিকাক দিলে জামিন, আৰক্ষীৰ শীৰ্ষ বিষয়া আছিল ৰণকালী হাজৰিকা, পুনৰবাৰ জনাইছোঁ, জামিন পালে ৰণকালী হাজৰিকাই, আয়তকৈ অধিক সম্পত্তি থকাৰ অভিযোগত হৈছিল গ্ৰেপ্তাৰ, উচ্চতম ন্যায়ালয়ে হাজৰিকাক দিলে জামিন, আৰক্ষীৰ শীৰ্ষ বিষয়া আছিল ৰণকালী হাজৰিকা।